নাজানো সি কত গল। ঘৰৰ মানুহে জানিব পাৰে? নাজানো, মামা ঘৰত মুকে সুধি আছে সি কত গল বুলি। এনে লৰাটো বেয়া নহয়, ঘৰতে সোমাই থাকে আৰু কেতিয়াবা বাহিৰলৈ গলে মোৰ লগতেই যায়, ইয়াতেই বহি থাকে। কি টাইপৰ লৰাবে, কাম নাই। সি আপোনাৰ ইয়াত কি কৰে মানে? একো নকৰে। নহয় কৰে কৰে, সি ড্ৰয়িং কৰে, নাজানো কিবিলাক আগবাগ কৰি থাকে সি। সি অকা কিবা ড্ৰয়িং আছে নেকি আপোনাৰ তাত? আছে, চাব লাগিব। কিন্তু কিয়? এই যা, এই দাদা আপুনিতো ইয়াতে ভুল কৰি দিলে, আমাৰ বাইদেউক এইবিলাক কুৱেশ্যন নকৰিব। মানে কি, কিয়, কোন এইবোৰ? প্লিজ চাওকচোন। ৰ'ব বাইদেউ, চাই লওঁ, থাকিব লাগে। কি মানুহ এইবোৰ কি পাইছে যে! আৰে ডাইলগ চাইলগ নাই, আৰ্ট ফিল্ম নেকি কিবা? কথা যেতিয়া ভাবো দুচকু পানীৰে ভৰে, মৃণাবন পাতৰাৰে, মৃণাবন পাতৰাৰে, এই টুপি নিয়ৰ হৰে, কথা যেতিয়া ভাবো দুচকু পানীৰে ভৰে। তাৰ আৰু কিবা নাম আছে নেকি, মানে বেলেগ নাম? তাৰ নাম ঘৰৰ মানুহে তাক কি বুলি মাতে? তাৰ ঘৰত মতা নামো এটা আছিল, কিন্তু মেট্ৰিকৰ সময়ত সি এফিডেভিট কৰি সেইটো চেঞ্জ কৰাই লৈছিল। হঠাতে এই আৰ্ট ফিল্মখনত চাছপেন্স ক'ৰ পৰা আহিল? নামটো কিবা মেটচ নকৰা নাম আছিল, কি আছিল? হৰে কৃষ্ণ। অঁ বাইদেউ, এইটোৱেই নাম আছিল। ভুল মোৰে আছিল, তাইক মই গুৱাহাটীলৈ পঢ়িবলৈ পঠাব নালাগিছিলে। সংগদোষত একেবাৰে বেয়া হৈ গ'ল। মই কি তাইৰ শত্ৰু নেকি যে তাইৰ বেয়াটো চিন্তা কৰি মই তাইক বিয়া দিবলৈ ওলাইছো? এইটো শিক্ষা দি তাইক মই ডাঙৰ কৰিলো, কাৰ লগত কেনেকে ব্যৱহাৰ কৰিব লাগে তাই সেই কথাটো পাহৰি গ'ল। আচলতে কথাটো সেইটো নহয়, কথাটো অলপ বেলেগ। বেলেগ মানে? আচলতে মই তোমাৰ পৰা কথা এটা লুকুৱাইছিলোঁ। আমাৰ অনুৰ লগৰ যে ল'ৰা এটা আহিছিল, অবিনাশ নামৰ, অঁ জানো, সেই যে ঢুকাল, তাৰ লগত আমাৰ অনুৰ প্ৰেমৰ সম্পৰ্ক আছিল। কি? অনুই আজিও তাক পাহৰিব পৰা নাই, সেইকাৰণে তাই বিয়াত নবহে। তুমি কথাটো কেতিয়া গম পাইছিলা? অনু যেতিয়া ঘৰলৈ আহিছিল তেতিয়া। তেনেহলে তুমি মোৰ পৰা কথাটো কিয় লুকুৱাইছিলা? মই সুধিছো, মোৰ পৰা তুমি কথাটো কিয় লুকুৱাইছিলা? সব জানি শুনিও তুমি মোক কথাটোৰ পৰা আঁতৰাই ৰাখিলা, তুমি মোৰ লগত বিশ্বাসঘাতকতা কৰিলা। মই দেখোন কাকোৱে বিশ্বাসত ল'ব নোৱাৰা হলো। কিয় প্ৰণামী, কিয় তুমি মোৰ লগত বিশ্বাসঘাতকতা কৰিলা?
কিয় তুমি মোৰ পৰা কথাটো লুকুৱাই ৰাখিলা? কিয় প্ৰণামী, কিয় তুমি মোৰ পৰা কথাবোৰ লুকুৱালা? তাইক লৈ মই গৰ্ব কৰিছিলো, অহংকাৰ কৰিছিলো, মানুহক কৈছিলো যে মোৰ নিচিনা ভনী কাৰোৰে নাই। কিন্তু তাই মোৰ সকলো গৰ্ব সকলো অহংকাৰ শেষ কৰি দিলে। তুমিও প্ৰণামী, তুমিও মোৰ বিশ্বাস হেৰুৱাই পেলালা চিৰদিনৰ বাবে। কি হলো মুম্বাইৰ বতৰ ডাৱৰীয়া যে? ডাৱৰীয়া নহয়, অন্ধকাৰ। ক'ৰবাত মাৰখাই আহিলি নেকি? অঁ, ইয়াত হাৰ্টত একদম হাৰ্ট ভাঙি টুকুৰা টুকুৰ হৈ গ'ল। পিছে কোনে ভাঙিলে? তইতো জানই মই কোনো কথাতে ছিৰিয়াছ নহয়, না পঢ়াত না আন কিবা কথাত। কিন্তু লাইফত ফাৰ্ষ্ট টাইম কাৰোবাক ভাল লাগিছে। হ'ল কিয়, কোনে তোৰ হাৰ্ট ব্ৰেক কৰিলে? ৰিমলি। আৰে মোৰ ভাগ্য চানা, তাই সৰুকালৰ সেই প্ৰেমিকটো এতিয়াহে উভতি আহিব লাগেনে? দুদিনমানৰ পাছত অহা হ'লেনো কি ডাল হয়? ৰিমলিৰ কোনো নাই অ'। সকলোৱেতো মোক তেনেকেই কৈছিল। মই ভাবিছিলো মোৰ ভাগ্য ভাল, মই ভালপোৱা ছোৱালীজনীৰ মই ফাৰ্ষ্ট লাভাৰ হ'ম। কিন্তু চালা, তই সঁচাই কৈছতো? আৰে তোক মিছা ক'বলৈ কি ডাল আছে? আচলতে তাইক ভাল পোৱাটো মোৰ ভাগ্যতে নাই। আজি বহুত দুখ পালোঁ, মোৰ হাৰ্ট ভাগি ছিগি কিবা হৈ গৈছে। যেতিয়া ভাবো দুচকু পানীৰে ভৰে, মিৰিনা বনৰ পাতৰাৰে, মিৰিনা বনৰ পাতৰাৰে, এই তুপি নিয়ৰ হৰে, তোমাৰ কথা যেতিয়া ভাবো দুচকু পানীৰে ভৰে, তুমি যেন দূৰণি ধুনা, ৰিণিকি ৰিণিকি বাহি, নিজম ৰাতি সুতে সুতে যেন কাষলে। তুমি ক'ত গলা ঋষি? ইমান দিন যে মই এই দিনটোৰ বাবে অপেক্ষা কৰিছোঁ, মই জানিছিলোঁ ভগৱানে এদিন নহয় এদিন আমাক দুইটাকে একেলগ কৰিবই। কিন্তু ক'ত ক'ত গ'লা ঋষি? চোৱা না, মই তোমাৰ বাবে ৰৈ আছোঁ। ইমান দিনে মই জীয়াই থাকিব লাগে বুলি জীয়াই আছিলোঁ, কিন্তু এতিয়া মই জীয়াই থকাৰ উদ্দেশ্য বিচাৰি পাইছোঁ, আৰু সেয়া তুমি ঋষি। তুমি উভতি আহা ঋষি, প্লিজ সোনকালে। অকণমান শান্ত হোৱাচোন, এই বয়সটোৱে এনেকুৱা, এতিয়া বুজাব নোৱাৰি। কি কথা ক'বলৈ আহিছা? কি বুজাব নোৱাৰি? বুজিবই লাগিব, নুবুজিলে হ'ব নেকি? নুবুজিলে তাৰ বিকল্প মোৰ হাতত আছে। কিন্তু? কোনো কিন্তু চিন্তু নাই, তুমি আৰু এইবোৰ কথাত মাত নামাতিবা। মিছলীয়া মানুহ মই ভাল নাপাওঁ, যোৱা ইয়াৰ পৰা। তাই মোৰ মৰমহে দেখিছে, তাই মোৰ খং দেখা নাই। তাইক কি মই প্ৰেম প্ৰীতি কৰিবলৈ গুৱাহাটীলৈ পঠাইছিলোঁ? আমাৰ ঘৰৰ ছোৱালীয়ে এইবোৰ ভাল চাল পাব নোৱাৰে। মই পচন্দ কৰি দিয়া ল'ৰাৰ লগতে তাই বিয়াত বহিব লাগিব। আৰু তুমি এটা কথা শুনি লোৱা, মোৰ সিদ্ধান্ত সলনি কৰিবৰ বাবে তুমি অলপো চেষ্টা নকৰিবা, কাৰণ মই যি সিদ্ধান্ত ল'ম তাইৰ ভালৰ কাৰণেই ল'ম। বহুত হেপি, ফাইনালি তই তোৰ চাইল্ডহুড লাভ পাই গলি। পালো, কিন্তু লগতে হেৰুৱালো। তেনেকে নকমিচোন,
ভগৱানে ইমান দিনৰ মূৰত কিবা এটা চমৎকাৰ কৰিছে, এনেই কৰা নাই নহয়। চাবি, তই ঋষিক নিশ্চয় এদিন আকৌ বিচাৰি পাবি। অঁ ৰিমলি, তই চিন্তাই নকৰিবি, ঋষি আকৌ ঘূৰি আহিব। কিন্তু হঠাৎ সি ক'ত গ'ল? মোৰ বৰ ভয় লাগিছে উদলি। মই বাৰু তাক পায়ো হেৰুৱাম নেকি? মই তাক পুনৰবাৰ হেৰুৱাব নোখোজো। তোৰ তাৰ ভালপোৱাৰ ওপৰত বিশ্বাস আছেনে? আছে। তই সঁচা অন্তৰেৰে তাক ভাল পাওঁনে? পাওঁ। তেনেহলে চিন্তাই নকৰিবি, একেবাৰে বিন্দাছ থাক। তোৰ ঋষিক তই পাবিয়ে, কোনেও বাধা দিব নোৱাৰে। আৰু যদি কোনোবাই বাধা দিয়ে, মই আছোৱে নহয়। অঁ অঁ, আমাৰ লেডিডন আছে নহয়। এইখন হোষ্টেলত অকল ৰিমলিৰে বাকী আছিল, এতিয়া তাইও ফিল আপ হৈ গ'ল। মোৰহে এতিয়া কি হ'ব? পামনে বাৰু মই মোৰ সপোনৰ ৰাজকুমাৰ এজন? নাই, কেতিয়াও নাপাওঁ। কিয়? তহঁতৰ মতে মোৰ সপোনৰ ৰাজকুমাৰজন সদায় সলনি হৈ থাকে। আজি যদি এজনক ভাল লাগিব, কালি আন এজনক, নহয় জানো? কিন্তু কি কৰিবি, মোৰ বয়ফ্ৰেণ্ডবোৰৰ ট্ৰু লাভবোৰ দেখি দেখি কোনটোনো ট্ৰু লাভ ধৰিবই নোৱাৰা হৈ গৈছো, বুজিছ? তাৰমানে তোৰ ট্ৰু লাভত ভেৰিয়েশ্যনছ আছে। ঠিকেই কৈছ তই, মানুহক ভেৰিয়েশ্যন লাগে। একে খানা খাই থাকিলে ব'ৰ নহবি জানো? আফটাৰ অল মানুহে তই। Ha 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 ha